নমস্কাৰ বন্ধুসকল, চটকুচ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেইলেবল থকা কিছুমান পাপিৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো ভিডিঅ'টো শেষলৈ চাওঁ বুলি আশা কৰিছোঁ। বন্ধুসকল, হোম ব্ৰিড লেব্ৰাডৰৰ বহুত ধুনীয়া হেল্থৰ ভিতৰত গ্ৰথত পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত। তিনিটা মেল পাপি এভেইলেবল আছে, দুটা ফন কালাৰ, এটা ব্লেক কালাৰ। আৰু এখেতে গোটেইকেইটাৰ প্ৰাইচ ধৰক 22,000 মান বুলি কৈছে। গোটেইকেইটা যদি মিলাই কোনোবাই লয় আৰু যদি বেলেগ বেলেগকৈ লয় ধৰক প্ৰাইচটো ছেমে থাকিব, অলপমান কিবা অলপ বেছি হ'ব পাৰে। এতিয়া যেনেকৈ 7,000 মানকৈ পৰিছে, ধৰক 8,000 9,000 মানকৈ পৰিব যদি আপুনি এটা ছিংগল পাপি লয়। বাট বহুত বেছি ধুনীয়া হেল্থৰ কথা পাপি আছে, চেলাৰ নাম্বাৰ দেখি আছে, তাতে কণ্টেক্ট কৰি আৰু বাকী ডিটেইল ল'ব পাৰে। আৰু এইকেইটা বহুত লিমিটেড পাপি, শেষ হৈ গ'লে হয়তো এইটো প্ৰাইজত আপুনি পাপি আৰু নাপাব পাৰে, কাৰোবাৰ ঘৰত ব্ৰিড কৰাৰ কাৰণে ইমান কম দামত দি আছে। চ' যাকে লাগে থাকে কথা পাতি ডিটেইল লওক। আৰু এনেকুৱা আচৰিত প্ৰাইজতে আপোনালোকে পাব, যিটো মাৰ্কেটত 12-13 পাই আছে, ধৰক 8-9 হাজাৰতে এভেইলেবল হৈ যাব পাপি। লাগিলে কথা পাতি ডিটেইলৰ চেলৰ পৰা লৈ লওক। নেক্সট বন্ধুসকল, চেময়ডৰ কিছুমান পাপি এভেইলেবল আছে মোৰ চেলৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গুড কালাগত চাইছে, বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, চুপাৰ কোৱালিটি হয়। ডাঙৰ হ'লে বহুত বেছি ধুনীয়া ব্ৰিড হ'ব। চ' কাৰোবাক যদি লগা থাকে এনেকুৱা ব্ৰিড, এনি টাইম এভেইলেবল নাথাকে, বাট গুৱাহাটীত বৰ্তমান এভেইলেবল আছে। চ' লাগিলে কথা পাতি আৰু বাকী ডিটেইল চেলৰ পৰা লওক। ডেলিভাৰী অপশ্যনো গুৱাহাটীৰ লগতে অসম নৰ্থ ইষ্টত হৈ যাব। প্ৰাইজৰ কাৰণে ডাইৰেক্টলি কথা পাতক, তেখেতে প্ৰাইচ চাইজ কি আছে কৈ দিব। আৰু বন্ধুসকল, যিসকলে ভিডিঅ'টো চাই আছে বা চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, মই তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ এটা ছাবস্ক্ৰিপশ্যনে বহুত সহায় কৰে চেনেলটো আগুৱাই যাবলৈ, আৰু যাতে আপোনালোকৰ কাৰণে সদায় ভাল ভিডিঅ' আনি থাকিব পাৰোঁ, তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অলপ ছাপোৰ্ট কৰিব। অসমৰ একমাত্ৰ পেট চেনেল ইমান ডাঙৰ হ'বলৈ যোৱাত আপোনালোকে সহায় কৰি আছে, তাৰ কাৰণে বহুত বেছি ধন্যবাদ। নেক্সট বন্ধুসকল, হোম ব্ৰিড এগেইন চিজু পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গুড কালাকত চাওক, বহুত বেছি ধুনীয়া, 50 days মানৰ ওচৰা-ওচৰি পাপিৰ এজ হ'ব। চুপাৰ কোৱালিটি পাপি হয়। চ' যাকে লাগে থাকে কথা পাতক। আৰু প্ৰাইচ ধৰক মেলৰ 19 আৰু ফিমেলৰ 15-16 মানত আছে। পেট শ্বপতকৈতো বহুত ৰিজনেবল প্ৰাইজত আছে। চ' লাগিলে কথা পাতক, গোটেইখিনি পাপি পেট শ্বপতকৈ কম দামত গুৱাহাটীত পাই যাব।